নতুন ভিডিও এটা লৈ মই ৰজি এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম। এতিয়া এনেকৈ 6টা চেন বনাই ইয়াতে প্ৰথম বনোৱা চেনটোত ইয়াতে জয়েন কৰি ইয়াতে এই ৰাউণ্ডটো মই এনেকৈ এই ৰাউণ্ডটো 12 বাৰ বনাই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম। আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰি দিব, ভিডিওটো লাইক কৰিব, কমেন্ট কৰিব আৰু নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। ইয়াতে এইটো ৰাউণ্ডটো সম্পূৰ্ণ কৰি লৈ ইয়াতে এনেকৈ প্ৰতিটো চেনতে এনেকৈ দুবাৰকৈ বনাই দিব। এনেকৈ প্ৰতিটোতে দুবাৰকৈ বনাই দি এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ব। এনেকৈ দুবাৰকৈ বনাই দিব। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। প্ৰথম বনোৱা এইটোত ইয়াতে এনেকৈ জয়েন কৰি দি এই ৰাউণ্ডটো এনেকৈ ইয়াতে এনেকৈ 6টা চেন বনাব। ইয়াতে 6টা চেন বনাই ইয়াতে এইটো এনেদৰে এনেকৈ লৈ ইয়াতে মাজত এনেকৈ ইয়াতে জয়েন কৰি দি দিব। এনেকৈ ইয়াতে এনেকৈ জয়েন কৰি আকৌ ইয়াতে এনেকৈ 6টা চেন বনাই ইয়াতে 6টা চেন বনাই এইটো এনেকৈ লৈ ইয়াতে এইটো প্ৰতিটোতে এনেকৈ জয়েন কৰি দিব। এনেকৈ নেক্সটটোত এনেকৈ জয়েন কৰি আকৌ ইয়াতে এনেকৈ 6টা চেন বনাই এনেকৈ এই ফুলৰ ডিজাইনটো এনেকৈ মই সম্পূৰ্ণ কৰিছোঁ। আপোনালোকক এই ফুলৰ ডিজাইনটো সম্পূৰ্ণ কৰি দেখুৱাম, আপোনালোকে সম্পূৰ্ণ কৰি চাব। এতিয়া আৰু ইয়াতে আকৌ 6টা চেন বনাই ইয়াতে আৰু দুবাৰ বনাই দিলে এইটো সম্পূৰ্ণ হৈ যাব। এতিয়া এনেকৈ লৈ ইয়াতে মই প্ৰতিটোতে এনেকৈ দি গ'লোঁ। এই ফুলটোত ইয়াতে প্ৰতিটোতে এনেকৈ দি ইয়াতে আকৌ এনেকৈ 6টা চেন বনাই জয়েন কৰি লৈ ইয়াৰ পৰা আকৌ 6টা চেন বনাই এতিয়া মই ইয়াতে জয়েন কৰি দি দিম। ইয়াতে এইটো এনেকৈ দি এইটো এতিয়া এইবাৰ দিলে এইটো সম্পূৰ্ণ হৈ যাব। ইয়াতে আকৌ এনেকৈ 6টা চেন বনাই ইয়াতে এতিয়া এইটো ফুল সম্পূৰ্ণ হৈ গ'ল। ইয়াতে এই ফুলটো এতিয়া সম্পূৰ্ণ হৈ গ'ল। এতিয়া চাওকচোন ইমান মৰম লগা এটা ধুনীয়া ফুল হৈ যায়। এতিয়া মই ইয়াতে তলৰ ফালে এইটো ইয়াতে সেউজীয়া এইটো বনাই দেখুৱাম। ইয়াতে মই এনেকৈ এইটো ফুলটো এনেকৈ কাটি ইয়াতে এইটো গাঁঠি দি দিলোঁ আৰু ইয়াতে ওলাই থকা ফুলটো এনেকৈ কাটি দি এই ফুলটো এইটো সম্পূৰ্ণ হৈ গ'ল। এতিয়া এইটো মই সেউজীয়া ঊলটো তলত
এনেকৈ দি ইয়াতে এনেকৈ এইটো গাঁঠিৰে জইন কৰি দি দিম। এইটো তলৰ ঠাৰিটো এই গুণাটো দিয়াৰ কাৰণে এইটো বনাই দিলে গুণাটো দি এইটো ফুলৰ থোপাটো এনেকৈয়ে সম্পূৰ্ণ কৰিছোঁ। এইটো এনেকৈ মই আগতেও এইটো ঠাৰিটো কেনেকৈ দিব পাৰি এইটো বনাই দেখুৱাইছোঁ। এতিয়া এনেকৈ প্ৰতিটোতে নালাগে, এটা এৰি এটা তেনেকৈ বনাই দিব। এনেকৈ বনাই এই ৰাউণ্ডটো এইটো এনেকৈ বনাই এনেকৈ এতিয়া এইটো সম্পূৰ্ণ হ'ল আৰু ইয়াতে এইটো মই এটা এৰি এটাত এনেকৈ দি দিলে এইটো তলৰ ফালে এইটো সৰু হৈ বনোৱা যাব, সৰু কৰি বনোৱা যাব। আৰু এতিয়া ইয়াতে গুণা দি সেউজীয়া ঊলেৰে মেৰিয়াই মই এই ফুলৰ থোপাটো এনেকৈয়ে সম্পূৰ্ণ কৰিছোঁ। এনেকৈ বনাই এইটো এনেকৈ বনাই লৈ এইটো চাওকচোন ইমান মৰম লগা হৈ যায়। এইটো এইদৰে বনাইছোঁ। এতিয়া মই আপোনালোকক এইটো দেখুৱাই দিম। ইয়াতে এইটো দি এইটো সেউজীয়া ঊলেৰে মেৰিয়াই এইটো ফুলৰ ডিজাইনটো এনেকৈয়ে সম্পূৰ্ণ কৰিছোঁ। পুনৰ এটি নতুন ভিডিঅ'লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।